নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, সকলোকে স্বাগতম জনাইছোঁ বিকে এডুকেশ্যন ইউটিউব চেনেললৈ। আমি ইতিমধ্যে অনুশীলনী 3.1 সম্পূৰ্ণ কৰিলোঁ। এতিয়া আমি অনুশীলনী 3.2 কৰাৰ আগতে কেইটামান সূত্ৰ আমি জানি ল'ব লাগিব। ধৰা দুটা ইকুৱেশ্যন আছে, a1x প্লাছ b1y প্লাছ c1 ইকুৱেল টু 0 আৰু a2x প্লাছ b2y প্লাছ c2 ইকুৱেল টু 0। এই দুটা ৰখি সমীকৰণ দিয়া আছে, কেইটামান আমি চৰ্ত ইতিমধ্যে পাম। সেইকেইটা চৰ্ত আমি লিখি আছোঁ ইয়াতে। এই সমীকৰণ দুটাৰ ক্ষেত্ৰত নম্বৰ ওৱান চৰ্ত অসীম, প্ৰথমতে অসীম নহয়, অদ্বিতীয় সমাধান থাকিব যদিহে a1/a2 ইয়াৰে a1 আৰু দ্বিতীয় কোৱেশ্যনৰ a2ৰ অনুপাত সমান যদি নহয় b1/b2। এইটো চৰ্তত পৰিলে কি হ'ব, সমীকৰণ দুটাৰ অদ্বিতীয় সমাধান থাকিব, বা অৰ্থাৎ সমীকৰণ দুটাৰ লেখ কি হ'ব, কটাকটি কৰিব আৰু ই হ'ব সংগত। একেবাৰে তিনিওটা চৰ্ত মই লিখি দিছোঁ। এইটো চৰ্তত পৰিলে কি হয়, অদ্বিতীয় মানে এটা সমাধান থাকিব, আৰু যদি সমীকৰণ দুটাৰ কি হ'ব, লেখ দুটাই এটা বিন্দু কটাকটি কৰিব আৰু সমীকৰণ দুটা হ'ব সংগত। এতিয়া দুই নম্বৰ চৰ্তটো, অসীম সংখ্যক সমাধান থাকিব যদিহে a1/a2 সমান b1/b2 সমান c1/c2। এইটো চৰ্ত যদি পৰে, আমাৰ সমীকৰণ দুটাৰ এক্সৰ স্থানাংক, ৱাইৰ স্থানাংক আৰু ধ্ৰুৱক পদ, তো এইটো চৰ্তত পৰিলে কি হ'ব, অসীম সংখ্যক সমাধান থাকিব, অৰ্থাৎ ই হ'ব সংগত আৰু লেখ দুটা মিলি যাব। মানে সমীকৰণৰ কি হ'ব, যিটো লেখ হ'ব, এইটো যদি এটা সমীকৰণৰ লেখ হয়, আনটো সমীকৰণৰ লেখটো ইয়াৰ ওপৰেৰে যাব, অৰ্থাৎ মিলি যাব। আৰু এইটোৰ ক্ষেত্ৰত কি হ'ব, কটাকটি কৰিব, মানে লেখটো এনেকৈ যাব আৰু কটাকটি কৰিব এটা বিন্দুত। আৰু এটা চৰ্ত আছে, এইটো হৈছে তিনি নম্বৰ চৰ্ত, কোনো সমাধান নাথাকিব যদিহে a1/a2 সমান b1/b2 সমান নহয় c1/c2। যদি অনুপাতকেইটা উলিয়াই লোৱাৰ পিছত আমি এইটো চৰ্তত পৰি যায়, তেতিয়াহ'লে এই সমীকৰণ দুটাৰ কোনো সমাধান নাথাকিব, অৰ্থাৎ ইহঁত হ'ব অসংগত। অসংগত অৰ্থাৎ কোনো সমাধান নাই, আৰু ৰেখা দুটা হ'ব সমান্তৰাল। অৰ্থাৎ ৰেখাডাল কেনেকৈ যাব, এইটো এনেকৈ সমান্তৰাল হিচাপে যাব, কটাকটি নকৰে, গতিকে কোনো সমাধান নাই। গতিকে এই তিনিটাই আছিল চৰ্ত। প্ৰথম চৰ্তটো হৈছে ইয়াৰে a1/a2 সমান নহয় b1/b2, এই চৰ্তটোত পৰিলে হ'ব অদ্বিতীয় সমাধান, সংগত হ'ব আৰু লেখ দুটা কি হ'ব, কটাকটি কৰিব। আৰু যদি এইটো চৰ্তত পৰে, a1/a2 ইকুৱেল b1/b2 ইকুৱেল টু c1/c2, তেতিয়াহ'লে লেখ দুটা কি হ'ব, অসীম সংখ্যক সমাধান থাকিব আৰু লেখ দুটা হ'ব সংগত। সমাধান থকা মানে সংগত, আৰু লেখ দুটা মিলি যাব, এটাৰ ওপৰত আনটো মিলি যাব। আৰু তৃতীয় চৰ্তটো হৈছে, এইটো a1/a2 সমান b1/b2 কিন্তু c1/c2 সমান নহয়,
গতিকে এইটো হ'ব অসংগত আৰু কোণ সমান্তৰাল নাথাকিব আৰু ৰেখাদুডাল হ'ব সমান্তৰাল গতিকে এইখিনি হ'ব আমাৰ কেইটামান চৰ্ত।